আমি ইতিমধ্যে জনাইছো ডিব্ৰুগড়ৰ ডিটিও সঞ্জীৱ হাজৰিকাৰ ঘৰত অভিযান চলাইছে দুর্নীতি নিবাৰক শাখাই বৈৰাগী মঠৰ বাসগৃহত অভিযান চলাইছে আৰক্ষীয়ে ডিটিমনি গগৈ স্বীকাৰোক্তিৰ ভিত্তিত এই অভিযান চলোৱা হৈছে দুর্নীতি নিবাৰক শাখাই চলাইছে অভিযান দুদিন পূৰ্বে উৎকোচ লোৱাৰ সময়ত হাতে লোটে গ্ৰেপ্তাৰ কৰা হৈছিল কনিষ্ঠ সহায়িকা ডিটিমনি গগৈক ডিটিমনি গগৈৰ ঘৰৰ পৰা জব্দ কৰা হৈছিল 9,30,500 টকা আৰু ঘোষখোৰ ডিটিমনিৰ স্বীকাৰোক্তিৰ ভিত্তিত পৰিবহণ বিষয়া সঞ্জীৱ হাজৰিকাৰ ঘৰত অভিযান চলোৱা হৈছে ডিব্ৰুগড়ৰ বৈৰাগী মঠৰ প্ৰসাদ উপমত্তালিকাত এই মুহূৰ্তত অভিযান চলাইছে দুৰ্নীতি নিবাৰক শাখাই ডিব্ৰুগড়ৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ সৈতে ঋষেশ্বৰ এক অভিযান আজি চলোৱা হৈছে এইবাৰ ডিব্ৰুগড় জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত এই অভিযান চলোৱা হৈছে ডিটিমনি গগৈ স্বীকাৰোক্তিৰ ভিত্তিত এই অভিযানে এই মুহূৰ্তত যথেষ্ট তাৎপৰ্য বহন কৰিছে ঋষেশ্বৰ হয় নিশ্চয়কৈ প্ৰায় দুঘণ্টা ধৰি অভিযান অব্যাহত আছে ডিব্ৰুগড় বৈৰাগী মঠৰ ডিব্ৰুগড় জিলা পৰিৱেশন বিষয়াগৰাকীৰ বাসগৃহত অভিযান চলাইছে দুৰ্নীতি নিবাৰক শাখাই আৰু আমি বৰ্তমান উপস্থিত আছোঁ যি বাসগৃহৰ পৰা কিছু নিলগত আছোঁ যিহেতু ওচৰলৈ সংবাদ মাধ্যমৰ লোকক যাবলৈ দিয়া হোৱা নাই আৰু শেহতীয়াকৈ অৰ্থাৎ পৰহিৰ দিনা যি জিলা পৰিৱেশন বিষয়া কাৰ্যালয়ৰ কনিষ্ঠ সহায়িকা ডিটিমনি গগৈ গ্ৰেপ্তাৰ কৰা হৈছিল ইয়াৰ পিছতে আজি এই সঞ্জীৱ হাজৰিকা দ্বিতীয় সঞ্জীৱ হাজৰিকাৰ বাসগৃহত এই চলোৱা এই অভিযানে এক তাৎপৰ্য বহন কৰিছে যিহেতু অভিযোগ উত্থাপিত হৈ আহিছিল যে জিলা পৰিবহণ বিষয়া কাৰ্যালয়ত দীৰ্ঘদিনৰ পৰাই উৎকোচ অবিহনে কাম নহয় বিভিন্ন সময়ত বিভিন্নজনে অভিযোগ উত্থাপিত কৰি আহিছিল আৰু তাৰ পিছতেই শেহতীয়াকৈ পৰহি দুগৰাকী লোকক এগৰাকী দালালসহ ডিটিমনি গগৈ গ্ৰেপ্তাৰ পিছতে আজি এই প্ৰায় দুঘণ্টা ধৰি বৰ্তমান অব্যাহত আছে দুঘণ্টা ধৰি অভিযান চলাইছে দ্বিতীয় সঞ্জীৱ হাজৰিকাৰ বাসগৃহত আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ডিটিমনি গগৈৰ বাসগৃহত নিশা 9,00,000 টকা উদ্ধাৰ হৈছিল 9,30,500 টকা উদ্ধাৰ হৈছিল তেনেদৰে ইয়াতো উদ্ধাৰ হ'ব নেকি তেনে এনে সন্দেহ নথকা নহয় যিহেতু অভিযান চলাইছে যিহেতু নিশ্চয় ইয়াত কিবা গুৰুত্বপূৰ্ণ তথ্য আছে আৰু যিহেতু ডিটিমনি গগৈ স্বীকাৰোক্তি দিছে যে স্বীকাৰোক্তিৰ ভিত্তিতে আজি এই অভিযান চলাইছে সেয়েহে এক গুৰুত্বপূৰ্ণ বিবেচিত হৈছে আজি এই অভিযান আৰু ইয়াৰ পিছত ক'ত ক'ত অভিযান চলাব সেইটো কিছু সময়ৰ পিছতে গম পাম এতিয়ালৈকে আমি ভাষ্য কাৰোৱে ল'বলৈ সক্ষম হোৱা নাই যিহেতু আমাৰ সংবাদ মাধ্যমৰ লোকক সোমাবলৈ দিয়া হোৱা নাই আৰু হয়তো কিছু সময়ৰ পিছতে আমি সবিশেষ গম পাম যিহেতু কিছু সময়ৰ পিছত আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম আৰু তেতিয়াহে গম পাম আচলতে কি কি তথ্য পালে আৰু কি কি কথা পোহৰলৈ আহিছে এই সবিশেষ তথ্য আমি কিছু সময়ৰ পিছতে পোৱাৰ সম্ভাৱনা আছে হয় নিশ্চয় দুঘণ্টা ধৰি অভিযান বৰ্তমানে চলি আছে এই মুহূৰ্তত জানিব বিচাৰিম কিমানজনীয়া দল দুৰ্নীতি নিবাৰকৰ কিমানজনীয়া দলে এই অভিযান চলাইছে যিহেতু ডিটিমনি গগৈয়ে স্বীকাৰোক্তি দিছে অৰ্থাৎ যি উৎকোচ লোৱা হয় উৎকোচৰ কমিশ্যনৰ যি এক দীঘলীয়া হয়তো নেক্সাছ জড়িত আছে যাৰ বাবে এক তদন্তত হয়তো আৰু অধিক তথ্য ওলাই আহিব ৰৌ বৰালি বহুত জালত পৰাৰ সম্ভাৱনা থাকিব এই উৎকোচ লোৱাৰ এই পৰম্পৰাৰ ক্ষেত্ৰত হয় নিশ্চয়কৈ আৰু কিছু সময়ৰ পিছতে গম পাম আচলতে কোন কোন পৰিব ৰৌ বৰালি আৰু কোন কোন পৰাৰ সম্ভাৱনা আছে আমি কিছু সময়ৰ পিছতে গম পাম আৰু মই প্ৰথমতে দেখাব বিচাৰিছোঁ সঞ্জীৱ হাজৰিকা দ্বিতীয় সঞ্জীৱ হাজৰিকাৰ বাসগৃহ এইটোৱে হৈছে বাসগৃহ যিটো বাসগৃহত সঞ্জীৱ হাজৰিকা থাকে ইয়াত বৰ্তমান দেখা গৈছে বাহিৰত আৰক্ষীৰ লোকে পহৰা দিয়া পৰিলক্ষিত হৈছে যিহেতু ভিতৰত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে আৰু দীৰ্ঘদিন ধৰি অভিযোগ উত্থাপিত হৈছিল হৈ আহিছিল দ্বিতীয় কাৰ্যালয়ত দুৰ্নীতিৰ পোহাৰ মেলে আৰু উৎকোচ অবিহনে কাম নহয় এনেধৰণৰ অভিযোগ শেহতীয়াকৈ সত্য প্ৰমাণিত হৈছে আৰু এটা গুৰুত্বপূৰ্ণ কথা যে দ্বিতীয়গৰাকী অজ্ঞাতেই কেনেধৰণে সম্ভৱ হৈছে এনেধৰণৰ কৰ্ম দ্বিতীয়গৰাকীও জড়িত আছে নেকি আজি এই যি অনুসন্ধান আজি এই তালাচী অভিযানে এক সন্দেহৰ অৱকাশ আছে যিহেতু আজি এই অভিযানে পোহৰলৈ আহিছে বহুত কথা যিহেতু জড়িত থাকিব পাৰে আৰু শেহতীয়াকৈ আমি আৰু এটা কথা গম পাইছিলোঁ যে যিগৰাকী দালাল পংকজ শইকীয়া ডিটিমনি গগৈৰ লগতে পংকজ শইকীয়া বুলি যিজন দালালক গ্ৰেপ্তাৰ কৰা হৈছিল দালালগৰাকীৰ বাসগৃহটো অভিযান চলাইছিল টেঙাখাটস্থিত বাসগৃহ নিশ্চয়কৈ দালালৰ দুৰাত্ম ৰোধ কৰিবৰ বাবে বহু পদক্ষেপ গ্ৰহণ কৰা হৈছে কিন্তু তাৰ পিছতো দালালে বা মধ্যভোগীয়ে কেনেদৰে দপদপাই আছে ডিটিঅ'ৰ কাৰ্যালয়ত সেয়া এক ডাঙৰ প্ৰশ্ন আৰু এই বিষয়টোত জিলা পৰিবহণ বিষয়াগৰাকী
অবগত হয় নে নহয় সেয়াও অতি লক্ষণীয় হব। এই অভিযানে যথেষ্ট তাৎপর্য বহন কৰিছে আৰু এই অভিযানত কি কি তথ্য উন্মোচিত হয় সেয়াও হব লক্ষণীয়। ঋষেশ্বৰ, এই মুহূৰ্তত আমি বিদায় জনাম আপোনাক। দক্ষিণ কামরূপত পুনৰবাৰ পি এফ আইৰ বিৰুদ্ধে অভিযান আৰক্ষীৰ। কামৰূপ জিলাৰ আৰক্ষীৰ নেতৃত্বত নগৰবেৰাৰ বিভিন্ন স্থানত পি এফ আইৰ বিৰুদ্ধে এই অভিযান চলোৱা হৈছে। নগৰবেৰাৰ পৰা পুনৰ আটক কৰা হৈছে তিনিজনকৈ পি এফ আই সদস্যক। আটকাধীন যুৱককেইজন হৈছে ক্ৰমে নগৰবেৰাৰ নজৰুল ইছলাম, নগৰবেৰাৰ পলাহৰতাৰীৰ হাফিজুৰ ৰহমান আৰু নগৰবেৰাৰ টোপামাৰীৰ ৰফিকুল ইছলাম। ৰফিকুল ইছলাম চমৰীয়া আঞ্চলিক পঞ্চায়তৰ সভাপতি। আনহাতে গৰৈমাৰীটো নিশাৰ ভাগত চলোৱা হৈছিল অভিযান। অভিযানত আটক কৰা হৈছে পি এফ আই সদস্য ছাইফুল ইছলামক। ছাইফুল ইছলামৰ ঘৰ গৰৈমাৰীৰ টুকৰাপাৰাত নিশা আটক কৰিছিল ছাইফুল ইছলামৰ পিতৃ মৌলানা ৰফিকুল ইছলামক। ৰফিকুল ইছলামক মোকলোৱাৰ উদ্দেশ্যে পুৱাৰ ভাগত আত্মসমৰ্পণ কৰে ছাইফুল ইছলামে। ছয়গাঁও থানাত আত্মসমৰ্পণ ছাইফুল ইছলামৰ। পুনৰবাৰ পি এফ আই বিৰোধী অভিযান তীব্ৰতৰ কৰি তোলাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে স্পেচিয়েল ডিজিপি জি পি সিঙে। নগৰবেৰাত অভিযান চলাই তিনিজনকৈ পি এফ আই সদস্যক আটক কৰিবলৈ সক্ষম হৈছে আৰু পি এফ আই বিৰোধী এই অভিযান চলাই থকা হ'ব এই কথা উল্লেখ কৰে জি পি সিঙে। আমি দৃশ্য দেখুৱাইছো নগৰবেৰাৰ বিভিন্ন স্থানত পি এফ আইৰ বিৰুদ্ধে অভিযান চলাই তিনিজনকৈ পি এফ আই সদস্যক আটক কৰা হৈছে। আটকাধীন এইকেইজন হৈছে নগৰবেৰাৰ নজৰুল ইছলাম, নগৰবেৰাৰ পলাহৰতাৰীৰ হাফিজুৰ ৰহমান আৰু নগৰবেৰাৰ টোপামাৰীৰ ৰফিকুল ইছলাম। ৰফিকুল ইছলাম চমৰীয়া আঞ্চলিক পঞ্চায়তৰ সভাপতি। আনহাতে গৰৈমাৰীটো নিশাৰ ভাগত চলোৱা হৈছিল অভিযান আৰু এই অভিযানত আটক কৰা হয় পি এফ আই সদস্য ছাইফুল ইছলামক। ছাইফুল ইছলামৰ ঘৰ গৰৈমাৰীৰ টুকৰাপাৰাত নিশা আটক কৰিছিল ছাইফুল ইছলামৰ পিতৃ মৌলানা ৰফিকুল ইছলামক আৰু ৰফিকুল ইছলামক মোকলোৱাৰ উদ্দেশ্যে পুৱাৰ ভাগত আত্মসমৰ্পণ কৰে ছাইফুল ইছলামে। ছয়গাঁও থানাত আত্মসমৰ্পণ ছাইফুল ইছলামৰ। সম্প্ৰতি জেৰা চলাই থকা হৈছে আটকাধীন সন্দেহজনক পি এফ আইৰ সদস্য কেইজনক। আজি আমি ইয়াত সবে একত্ৰিত হৈছো আমাৰ পুলিচ কমেমৰেশ্যন ডে। প্ৰত্যেক বছৰ আপোনালোকে যেনেকৈ জানে 21 অক্টোবৰত কৰা হয়। 1959ত লাডাখত হট স্প্ৰিংছত চাইনিজ আৰ্মীৰ এগ্ৰেশ্যনত আমাৰ 10 চি আৰ পি এফৰ জৱান শ্বহীদ হৈছিলে। তেতিয়াৰ পৰা সেইটো আমি ৰেগুলাৰলি কৰি আছোঁ। বিশেষ এটা চাব লগা বিষয় এইটো আছে যে যোৱা কিছু বছৰ ধৰি ৰেগুলাৰ আমাৰ যিটো শ্বহীদৰ সংখ্যা আছে এইটো কমি আছে। এইটো ইণ্ডিকেট কৰে যে আমাৰ দেশৰ ভিতৰত যথেষ্ট শান্তি আহিছে। যিমানখিনি আমাৰ এতিয়া বাকী থকা উগ্ৰপন্থী সংগঠন আছে, সন্ত্ৰাসবাদী গোট আছে, তেওঁলোকেও আমাৰ লগত আহি এটা শান্তিৰ আলোচনা কৰিব আৰু অসমৰ উন্নয়নৰ হকে আমি সবে মিলি এটা অগ্ৰগতি লাভ কৰিব পাৰিম। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠদেৱ শৰ্মাৰ অৱস্থা সংকটজনক। বৰ্তমানেও ভেণ্টিলেটৰত চিকিৎসাধীন হৈ আছে বুঢ়া সত্ৰীয়া দেৱ শৰ্মা। প্ৰস্ৰাৱৰ মাত্ৰা যথেষ্ট হ্ৰাস পাইছে বুঢ়া সত্ৰীয়াগৰাকীৰ। এয়া চিন্তাৰ এক বিষয় বুলি উল্লেখ কৰে জি এম চি এইচৰ অধীক্ষক অভিজিত শৰ্মাই। জি এম চি এইচৰ বিশেষজ্ঞ চিকিৎসকৰ দলে চলাই আছে চিকিৎসা। 24 ঘণ্টা পৰ্যবেক্ষণত ৰখা হৈছে বুঢ়া সত্ৰীয়াগৰাকীক। উল্লেখযোগ্য যে যকৃত ৰোগত আক্ৰান্ত হৈ 11 অক্টোবৰৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ আছে বুঢ়া সত্ৰীয়া বশিষ্ঠদেৱ শৰ্মা। আৰু কালি সন্ধিয়া মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই স্বাস্থ্যৰ বুজ লয় বুঢ়া সত্ৰীয়াগৰাকীৰ। কোৱামতে তেওঁ বৰ্তমান যিটো বেমাৰত মানে ভুক্তভোগী হৈ আছে সেই বেমাৰটোৰ কাৰণে তেওঁ বিশেষ চিন্তা কৰিব লগা একো হোৱা নাই। কৈছে কি যে তেওঁ শাৰীৰিক যিটো আমাৰ ব্লাডৰ যিটো চলাচল সেইটো বৰ্তমান সম্পূৰ্ণ স্বাভাৱিক হৈ আছে। অলপমান তেওঁৰ মূৰত অলপমান মূৰৰ মানে সেই পাঁচবিলাকে কাম কৰা নাই আৰু হয়তো ডাক্তৰে আশা কৰিছে আমাক আশ্বাস দিছে তাৰ কিছুদিন 2-3 দিন পিছত হয়তো ব্লাডটোও মানে তেওঁৰ মগজুটো কাম কৰিব। আমি সেইটোৱে ভৰসা কৰি আছো আৰু তেওঁ কৈছে যে যদি তেওঁ ষ্ট্ৰক নকৰে নাইবা হাৰ্ট ফেল যদি নকৰে তেনেহ'লে তেওঁ চিন্তা কৰিব লগা বিশেষ একো হোৱা নাই। সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মাৰ আপডেট এইটো কি তেখেতে আজিও ক্ৰিটিকেল হৈ আছে কিন্তু ষ্টেবল হৈ আছে, হি হেজ নট ডিটোৰিয়েটেড। আৰু
পালস বিপি মেইনটেইন হৈ আছে, কিন্তু হিয়াৰ সাপোর্টত আছে, হার্টৰ দৰবৰ সাপোর্টত আছে, আমি এই সাপোর্ট দি আছো। আৰু ওভারঅল পেশাব বহুত কম হৈছে, বট 10 ml হৈছে 24 ঘণ্টাত, দ্যাট ইজ অকণমান চিন্তাৰ কথা। সো ডক্টৰ আৰ প্লেনিং টু ডু এ হেমো ডায়ালিচিছ, পাৰিলে ডায়ালিচিছ এটা কৰি পেলাই যদি পেশাবখিনি আমি কৰাই দিব পাৰোঁ, কিন্তু দিছ অল ডিপেণ্ডছ আপন তেখেত ষ্টেবল হৈ থাকিব কি নাথাকে। কিন্তু মই ডক্টৰৰ লগত কথা পাতোঁতে তেখেতসকলে কৈছে কি তেখেত ষ্টেবল হৈ আছে, ক্ৰিটিকেল কিন্তু ষ্টেবল হৈ আছে। কেইজনীয়া বুলি নকয়, আমি আই থিংক এণ্টায়াৰ জি এম চি ইজ লুকিং আফটাৰ হিম, অল ডিপাৰ্টমেণ্টছ, নেফ্ৰলজিৰ পৰা, পাৰ্মলজিৰ পৰা, মেডিচিনৰ পৰা, এনেষ্টেচিয়াৰ পৰা, গেষ্ট্ৰ' ইনটেনচিভ ইউনিট গোটেইবোৰে চাই আছে। আজি এনেই ভেণ্টিলেটৰ আজি ছেকেণ্ড ডে। কোকৰাঝাৰ জিলাৰ পৰ্বতঝোৰা মহকুমাৰ দেৱীতোলা ভি চি ডি চিত বান সাহায্য বিতৰণত বৃহৎ কেলেংকাৰী। তালিকাত সোমাল ভি চি ডি চিৰ বৰভিটা গাঁৱৰ সদস্যৰ অঙহী বঙহীৰ নাম। দেৱীতোলা ভি চি ডি চিৰ বৰভিটা গাঁৱৰ পুখুৰী নথকা লোকৰ লগতে মৃত লোকৰ নাম চৰকাৰী সাহায্যৰ তালিকাত সন্নিৱিষ্ট হোৱা কেন্দ্ৰ কৰি ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগীসকলে। উল্লেখযোগ্য যে শাসকীয় বিজেপি দলৰ পুখুৰী নথকা ভি চি ডি চি সদস্যৰ পৰিয়ালৰ 8 জনকৈ লোকৰ নাম তালিকাত সন্নিৱিষ্ট হোৱা কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত আছে। দেৱীতোলা ভি চি ডি চিৰ বৰভিটা গাঁৱৰ সদস্য চামান আলী শেখৰ লগতে তেওঁৰ পৰিয়ালৰ পিতৃ আব্দুল মজিদ শেখ, মাতৃ ছাবিয়া বিবি, দুই ভাতৃ চামান আলী শেখ আৰু ছফিয়ৰ ৰহমানৰ লগতে সদস্যজনৰ পন্নী ইয়াছমিনা খাতুন আৰু ভাই বোৱাৰী নুৰজাহান খাতুনৰ নামো সাহায্য তালিকাত সন্নিৱিষ্ট হৈছে। ইয়াৰ উপৰিও চামান আলী শেখৰ খুৰাক মজু শেখৰ নামো তালিকাত সন্নিৱিষ্ট হৈছে। একেদৰে বি পি এফ দলৰ আব্দুল হুছেইনৰ লগতে তেওঁৰ পৰিয়ালৰ বাৰেক আলী, বাদশাহ আলী আৰু ছিদ্দিক আলীৰ নামো তালিকাত সন্নিৱিষ্ট হৈছে। আনহাতে বিজেপিৰ আন এটা পৰিয়ালৰ জাহিদুল ইছলাম, জাহানুদ্দিন, মজিৰুদ্দিন শেখ, মৰ্জিনা বিবি আৰু মইনা খাতুনৰ নামো তালিকাত সন্নিৱিষ্ট হৈছে। তাৎপৰ্যপূৰ্ণ যে এই চৰকাৰী সাহায্য পাবলগীয়া ৰাজনৈতিক ব্যক্তি আৰু তেওঁলোকৰ পৰিয়ালৰ কোনো লোকৰে ঘৰত পুখুৰী নাই। ৰাজনৈতিক বলত বলীয়া নেতা পালি নেতাসকলে চৰকাৰী বিষয়া কৰ্মচাৰীক মেনেজ কৰি নিজৰ পৰিয়ালৰ সদস্য সদস্যাৰ নাম তালিকাভুক্ত কৰি চৰকাৰী ধন আত্মসাত কৰাৰ ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। ৰাজ্যৰ লগতে বিভিন্ন দল সংগঠনে সমগ্ৰ বিষয়ত উচ্চ পৰ্যায়ৰ তদন্তৰ বাবে জিলা উপায়ুক্তৰ ওচৰত দাখিল কৰে অভিযোগ। দেৱীতোলা বি চি ডি চিৰ অন্তৰ্গত বৰবিটা গাঁৱত একচুৱেলি যিসকলৰ ডিগ্ৰি নাই সেইসকলৰ নামত ডিগ্ৰীৰ নাম আহিছে, আৰু যি প্ৰকৃত যি হিতাধিকাৰী সিহঁতে পোৱা নাই। একচুৱেলি এইটো পৰিয়াল কেন্দ্ৰিক নাম আহিছে, এইটো 3টা 4টা পৰিয়ালতে গোটেই নাম সন্নিৱিষ্ট হৈছে, 8টা 9টাকৈ নাম সন্নিৱিষ্ট হৈছে। এটা ইম্পৰ্টেণ্ট কথা হ'ল, এটা ডেড মানুহ আছে, মৃত্যুৰ ব্যক্তিৰ নামতো সেইটো নামটো ওলাইছে, আৰু যিহঁতে মানে মানে ফিচাৰী থকা মানুহ তেহেঁতৰ নাম অহা নাই। আপোনাৰ ফিচাৰী আছে? আছে, সৰু সুৰা এটা আছে, সৰু সুৰা ফিচাৰী। আপোনাৰ নাম আহিলে নাই? অহা নাই। নাই, কাৰ নাম আহিল? নাম আহিছে ভি চি ডি চিৰ মেম্বাৰ চামান আলী, তেওঁৰ পৰিয়ালৰ যিকেইটা মেম্বাৰ আছে গোটেইকেইটা, তেওঁৰ মাতৃ 2-3 মাহ আগত হয়তো ঢুকালে, তেওঁৰ মাতৃঘৰৰ নামটো ইয়াতে। আৰু এই সন্দৰ্ভত আমি আগবঢ়াম আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট। বানপানীৰ পৰৱৰ্তী সময়ত ড্ৰা সাহায্য বিতৰণ বা চৰকাৰী সাহায্য বিতৰণক লৈ দেখা গৈছে কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ দেৱীতোলা ভি চি ডি চি অঞ্চলত ইয়াত বৃহৎ কেলেংকাৰীৰ সৃষ্টি হৈছে। এই মানুহখিনি যে আমাৰ পিছফালে থিয় হৈছে আপোনালোকে লক্ষ্য কৰক, তেওঁলোকে পুখুৰীৰ যি বানপানী, তেওঁলোকৰ পুখুৰী নষ্ট হৈছিল, সেই পুখুৰীৰ কাৰণে তেওঁলোকে আবেদন নিবেদন কৰিছিল, কিন্তু পুখুৰী নষ্ট হোৱা মানুহখিনিৰ নামত পুখুৰীবোৰ যি চৰকাৰী সাহায্য সেয়া নাহিল, আহিল বেলেগ কোনোবা মানুহৰ নামত। আৰু কেনেকৈ আহিল এই সমগ্ৰ ঘটনাটো, কেনেকৈ হ'ল, কি ক'ব এই কথাটো? একচুৱেলি এইটো আমাৰ ৰাইজে নাজানে যেতিয়া লিষ্টটো হৈছে, তাৰমানে এইটো 2-3 জন মানে মানে নিজাববীয়াকৈ এই লিষ্টটো পঠাই দিছে। একচুৱেলি আমাৰ যিটো আমাৰ গাঁৱত এই অঞ্চলত হিতাধিকাৰী আছে, যিহেতু যিসকলৰ ডিগ্ৰী আছে সিহঁতে একচুৱেলি সিহঁতৰ নামটো অহা নাই, এইটো পৰিয়াল কেন্দ্ৰিক নাম আহিছে, এটা এটা ঘৰতে 9টা 10টাকৈ নাম আহিছে।
আমি এটাই আমার সন্দেহ হয়েছে যে কোনটো কর্মচারী সরকারি কর্মচারী ইয়ার লগত জড়িত আছে, এটু আমার আইনের আওতাত আনি আমার দৃষ্টান্তমূলক শাস্তি দিব লাগে। আর আমার প্রকৃত হিতাধিকারী গমে নাপায় কোন কেনেকে লিস্ট হয়েছে, আর যত বানপানী হয়েছে তার কোনো সার্ভেও হওয়া নাই, মানুহ হওয়া নাই, একো হওয়া নাই। লিস্টবর কত তৈরি হল? কোকরাঝার অফিসত বহি তৈরি হল? হ্যাঁ, কোকরাঝার অফিসত বহি তৈরি হয়েছে। তো আপনার মিন বিভাগ নাই, কোকরাঝার যাব লাগে? হ্যাঁ, কোকরাঝার যাব লাগে। কোকরাঝারের পর কেতিয়া মিন বিষয়া ইয়ালে আহিছিল নাকি আপনার? না না, কেতিয়াও না। কোকরাঝারের পর মিন বিষয়া ইয়াত আহা নাই, কিন্তু লিস্ট বনি গেছে। লিস্টত দেখা গেছে একটা পরিয়ালের আটজন, একটা পরিয়ালের পাঁচজন, একটা পরিয়ালের চারিয়াল, মূলত পরিয়াল কেন্দ্রিক হয়েছে আর রাজনৈতিক ক্ষমতা যার আছে তার হয়েছে। হ্যাঁ নিশ্চয়, এটু আমি আজি রাইজ সেটু গম পাইছো, কেন যুনে এখন লিস্ট বনাইছে, যার ঘরত আটটা লিস্ট ওলাইছে।